নমস্কাৰ, মই ভাস্কৰে। মই এটা নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো বহুতে সুধি আছিলে যে মোৰ প্লেছৰ পষ্টিং পোৱা নাই, এতিয়া এৱাৰ্ড চেৰিমনিত যাব লাগিবনে নালাগে, আৰু কিছুমানে এইটো কম্পালচৰি হয়নে নহয়, কিছুমানে যাওঁ নাযাওঁ কৈ আছিলে। কিন্তু এইটো আজি পাৰ্চনেলি চবলৈ মেইল আহিছে। তো মেইলটো মই দেখাই দিছোঁ: উইথ ৰেফাৰেন্স টু দ্য ট্ৰায়েল মেইল, দিছ ইজ টু ইনফৰ্ম ইউ ডেট ইউ শ্বেল হেভ টু এটেণ্ড দ্য চেৰিমনিয়েল ডিষ্ট্ৰিবিউশ্যন অফ লেটাৰ অফ এংগেজমেণ্ট ইভেন ইফ ইউ হেভ নট ৰিচিভ দ্য প্লেচ অফ পষ্টিং অৰ্ডাৰ। যদিও পষ্টিং অৰ্ডাৰ পোৱা নাই, তোমালোকে এইটোত যাবই লাগিব, ঠিক আছে? আৰু ফাৰ্দাৰ ডিছ ইজ টু ইনফৰ্ম ইউ ডেট ইউ উইল বি ৰিচিভিং দ্য পষ্টিং অৰ্ডাৰ শ্বৰ্টলি। আৰু তাই চিনাকি এগৰাকী গৈছিলে অফিচলৈ, মই অলৰেডি মোৰ ভিডিঅ' এটা দিছিলোঁ, এইটো মই ডিলিট কৰিছিলোঁ কাৰণ মই প্ৰুফ হিচাপে এইটো দেখাবৰ কাৰণে আকৌ নতুনকৈ এটা ভিডিঅ' লৈ আহিছোঁ। তো তাতে কৈছিলোঁ যে তাই প্লেচ অফ পষ্টিং নোপোৱাৰ কাৰণে নিজে ষ্টেট অফিচত গৈছিলে আৰু তাতে সুধিছিলে প্লেচ অফ পষ্টিং বা থাৰ্ড লিষ্টখন কেতিয়া ওলাব উইদিন দিছ উইক বুলি ক'লে। আৰু তাত তেতিয়াই তাইক কৈছিলে যে কি এইটো যাবই লাগিব, যদিও প্লেচ অফ পষ্টিং পোৱা নাই তোমালোকে এটেণ্ড কৰিবই লাগিব বুলি কৈছে। আৰু চব কাম হৈয়ে আছে, খালি মেমৰ চাইনটো আছে। তো চাইন হোৱাৰ পিছতে মষ্ট প্ৰবেবলি এইকেইদিনতে ওলাই যাব থাৰ্ড লিষ্ট। তো আৰু ইয়াৰ ভালকৈ গোটেই প্লেচ শ্লেচ দি দিছে আৰু ৰিপৰ্টিং টাইম ফৰ ৰেজিষ্ট্ৰেশ্যন, এটা ৰেজিষ্ট্ৰেশ্যন হ'ব তোমালোকৰ নামবিলাক তাতে 8:30 তোমালোকে তাত যাই পাব লাগিব। প্ৰগ্ৰাম টাইমিং হৈছে 10 AM। আৰু ভেনিউ দি দিছে শ্ৰীমন্ত শংকৰদেৱ ইণ্টাৰনেশ্যনেল অডিটৰিয়াম পাঞ্জাবাৰী, এইটো জানাই আৰু। তাৰপিছত এইখিনি দিছে কোন কোন ইয়ালৈ আহিব লাগিব। তো প্ৰজেক্ট মেনেজাৰ, লাইভলিহুড ট্ৰেইনিং এণ্ড কেপাচিটি বিল্ডিং, তো এইখিনি আছে। আৰু লগতে কি কি পষ্টৰ কাৰণে এইখিনি গোটেইখিনি আছে, তোমাৰ ব্লগ একাউণ্টেণ্ট, ব্লগ MIS। আৰু কিছুমানে সুধি আছিল জে জে এমত ৰিচেণ্টলি যোনটো ৱাক ইন ইণ্টাৰভিউ আছিল তাত পোৱা পেলাই, সিহঁতৰ কাৰণে নহয় এইটো, ঠিক আছে, এইটো মই ৰাখি ল'বা, ঠিক আছে? তো এইখিনিয়ে আছিলে, তোমালোকে ভালদৰে যাবা। আৰু বহুতে ক'ব কাম বহুত, সেইটো আচলতে চোৱা যিকোনো এটা জবত যেতিয়া প্ৰথমতে যাবা অলপমান কাম চাম প্ৰেচাৰ পাবা, যেতিয়া বস্তুবিলাক শিকি যাবা তো তেতিয়া তোমালোকৰ কাৰণে বস্তুবিলাক ইজি হৈ যায়। তেনেকৈ মই এতিয়া যেতিয়া পাব্লিক মানে আমাৰ ৱৰ্ক ডিপাৰ্টমেণ্ট PWD জইন কৰিছিলোঁ, প্ৰথমতে যোনখন মোক টেবুল দিছিলে মোৰ ভয় লাগি গৈছিলে, ঠিক আছে, কাম কৰিব পাৰিম নে নোৱাৰিম। কিন্তু এতিয়া ইউজটো হৈ গ'লো, মানে লাহে লাহে কামবিলাক শিকা যায়। তো তোমালোকে লাহে লাহে শিকিবা আৰু গোটেইখিনি ইয়ং মানুহে তাতে আছে, চবেই চবক কোঅপৰেট কৰে তাতে, তো চিন্তা কৰিব নালাগে। মিছন হয় তো কামৰ প্ৰেচাৰ অলপ বেছি থাকিবই, তো আৰু যেতিয়া তুমি প্ৰেচাৰ হেণ্ডেল কৰিব পাৰিবা তেতিয়াহে লাইফত আগুৱাই যাব পাৰিবা। আৰু আৰু চব বস্তুৰ মাজতে যেতিয়া পঢ়াটো কণ্টিনিউ কৰি লৈ যাব পাৰিবা তেতিয়া ডেফিনেটলি আৰু ভাল পজিশ্যনত যাব পাৰিবা, ঠিক আছে? তো তাকে কৈ ভিডিঅ'টো এটা এণ্ড কৰিছোঁ। ধন্যবাদ পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে।